পৃথিৱীৰ সকলোতকৈ ডাঙৰ ধৰ্মবোৰৰ ভিতৰত চতুৰ্থটো ধৰ্ম হিচাপে বুদ্ধ ধৰ্মক মনা যায়। আচলতে বুদ্ধ ধৰ্মটো পৃথিৱীৰ সকলোতকৈ পুৰণা ধৰ্মবোৰৰ ভিতৰত এটা ধৰ্ম, যিটো আজিৰ পৰা প্ৰায় 2500 বছৰ আগত গৌতম বুদ্ধৰ দ্বাৰা ভাৰতত প্ৰচাৰ আৰম্ভ কৰা হৈছিল আৰু আজিৰ দিনত পৃথিৱীৰ 7%তকৈ অধিক লোক অৰ্থাৎ প্ৰায় 54 কোটি লোকে এই ধৰ্মৰ ওপৰত বিশ্বাসী।